পম্পী বৰ্মনৰ ৰচনাৰ এটি কবিতা কবিতাটিৰ শিৰোনাম হাঁহিটো ঘূৰাই দিয়া পাঠ পাঠ ৰিয়ানজ্যোতি শৰ্মা সেই যে চালুকীয়া অৱস্থাত মোৰ হাঁহিটো উপভোগ কৰিবলৈ নানান অংগী ভংগী কৰি ওচৰ চুবুৰীয়া গোট খাইছিল সেই হাঁহিটো ঘূৰাই দিয়া সেই যে দুভাগ ৰাতি একেখন বিচনাত সমনীয়াৰ লগত মুখ টিপি টিপি হাঁহি ৰাখিব নোৱাৰাত দেউতাই এছাৰি লৈ উঠি আহিছিল সেই হাঁহিটো ঘূৰাই দিয়া স্কুলৰ শোকসভাত এক মিনিট সময় মৌন হৈ থাকিব নোৱাৰি কোমল মনৰ কটকটীয়া বাধাফালি ওলাই অহা সেই নিষ্পাপ হাঁহিটো ঘূৰাই দিয়া দিয়াচোন ঘূৰাই অফিচ ৰুমৰ পৰাই চাৰে অনুমান কৰিব পৰা সেই উচ্চ স্বৰৰ নিফা চাহিটো সেইটোও ঘূৰাই দিয়া এটিমাথো হাঁহি মাৰ ৰঙা চকু দেউতাৰ থমক আৰু শিক্ষাগুৰুৰ কঠোৰ অনুষাকনুক নচ্ছাত কৰি ওলাই অহা সেই হাঁহিটো ঘূৰাই দিয়া য'ত অথন্তৰ মূল যাক চেপি ৰখাৰ বৃদ্ধা প্ৰচেষ্টাত বুকুৰ বিষ উঠিছিল সেই হাঁহিটো ঘূৰাই দিয়া সেই হাঁহিটো ঘূৰাই অনাৰ মোক এটি অজুহাত দিয়া হাঁহিব নজনা মিছা অপবাদটো মচি পেলাব পৰাকৈ হাঁহিটো ঘূৰাই দিয়া জগত জিনিব পৰাকৈ হাঁহিব পাৰো হাঁহিৰে পৰিচিত হ'ব পৰাকৈ হাঁহিব পাৰোঁ চৌপাশ জিলিকাব পৰাকৈ হাঁহিব পাৰোঁ মানুহক অতিষ্ঠ কৰিব পৰাকৈ হাঁহিব পাৰোঁ জগতক প্ৰমাণ দিবলৈ সেই হাঁহিটো মোক আকৌ এবাৰ ঘূৰাই দিয়া ধন্যবাদ